অনন্ত আকাশত নীল আকাশত কতনো খেলিছে খেলা প্ৰেম কত ৰূপ ধৰি মই সৰগী সৌন্দৰ্য ভূমি কৰি তোলো প্ৰেম অমৃত মই পৃথিৱীত যেতিয়াই অধৰ্মৰ প্ৰাদুৰ্ভাৱ পায় আৰু তেতিয়া যুগে যুগে জগতত জাগে ভগৱান মদগৰ্জী দুৰ্যোধনে নিজ হাতে হস্তিনাথ কৰিছে মৰণৰ বেদী আৰু তাৰ বাবে আজি কুৰুক্ষেত্ৰ মহাৰণ দ্ৰোণ সকলোৱে ললে দেখোন মৰণ বৰণ পৃথিৱীত এনে অধৰ্ম কেতিয়াও কাৰো সহ্য শান্তিৰে নিজৰা বোৱাবলৈ ভক্তগণ মোৰ বাবে কৰিছে অপেক্ষা যাওঁ মই ভক্তগণক কৰোঁ দেখি
চিন্তা কৰি আহিছো চোৱা ভাইখন দাদা কোনো এটা স্থিৰ সিদ্ধান্ততে উপনীত হ'ব পৰা নাই স্থিৰতাহীন একে সংঘাতৰ পৰিণতিত দাদা ক্ষুধা তৃষ্ণা আৰু নিন্দা সকলোতে প্ৰতিবন্ধকতা আহি পৰিছে ভাইখন দাদা বৰবৰাজ ভাইখন দাদা গুৰু শ্ৰেষ্ঠ পিতামহ ভীষ্মদেৱে হৰহত্যা কৰিলে গ্ৰহণ গুৰু দ্ৰোণাচাৰ্যয়ো তেজিলে জীৱন ভাইহঁত নিজ ভাই ককাই মাজতে সংঘাতে সৃষ্টি কৰি আমি জানো পাপ কাৰ্য কৰা নাই ভাইহঁত নাই কৰা দাদা ভাই কোনো পাপ কৰা নাই পাপ কৰিছে যদি গৌৰৱে কৰিছে পাপতে উপংগী আছে গৃহধ আৰু দেহ লাৰ পান কৰাই মৃত্যুৰ মুখলৈ ঠেৰি দিব খোজোতে গৌৰৱে কি পাপ কৰা নাই দাদা রাজভবন দিবস গৌরবে কি পাপ করা নাই দাদা নাই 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 দাদা পাপ পাপ বিশাল হব কুরুক্ষেত্রের রণস্থলে দাদা দাদা অভিমানী কর্ণয় ওই খবর পর আমার প্রতি করিলে কত হইতে আপনার দাদা আর কোচ সকান্তকারী খবরে অরণ্যায় পাহাড়ে চলে আমার নেত্রবিক করে করিয়ে পথ আর কুরুক্ষেত্র আহ্বানে আর দ্বারা লোকটা পূজ্য কুকুমারর পালন কুমুত্তর রানা কৌশল পালাঠিক ভুল খুব তর দিয়ে পেরি ভাই অর্জুন অথচ তুমি যুদ্ধক্ষেত্র ব্যাঘ্রতা হয়েছে অধর্ম বিস্তারিত হয়েছে না দাদা ধর্মরাজ অহৈ চিন্তাৰ কাৰণ মুখে মুখে সকলোতে আছে ভগৱান অনৰ্থক চিন্তাৰ নেদেখো কাৰণ ক্লান্ত আমি কৰিবই কণ্টেক দৃশ্য ব'লা ভাইহঁত
이 어터를 접어버리 이만 바퀴 পৃথিবী에 헛적거리는 뭘 무라선 목하도나를 헛발랐다 어두워 늙지단 뜸이라지 어서 하루모이 니너힌 언너헤비 뜸한테 못해 희망 프로페 희망 তুমি মরমর ভাগে আৰু মই তোমাৰ স্নেহৰ বন্ধি দাতা মাতো আৰু বেছি পৰ নাই দিগন্ত প্ৰহৰী লহ লহ দীপামেলি অবিলি জ্বলি কারো সাধ্য নাই তাক নির্বাপিত করে কারো সাধ্য নাই তাক নির্বাপিত করে এখানে মৃত্যুৱে মুখ মেলি খেদি আহিছে নহয় ঠিক কৰিছ আনন্দ কৰ উৎসৱ কৰ মহোৎসৱ কৰ গুৰুকুল যায় দুৰ্যোধন যায় আনন্দ কৰ উৎসৱ কৰ মহোৎসৱ কৰ আনন্দ কৰ
বান্ধবের এবার বিরাপিছে অতল বিক্রমশালী সৈন্য বাহিনীর চিন্তার সন্দেহে বারে বারে মুখ ধরছে আপনি জানিবা কে জানিবার ওয়ারিন মারা জীব শিরা শত্রুকেই বান্ধব করা সন্দেহ সন্দেহ উপজিছে মোরে গুরু ভগতের দাদা ভগা গুরুপতি পাহিন্নে নভিল ভাই বিচারি গৌরব গুরুপতি সম্মুখ সমৰৰ বিবেক বিপদে চিন্তা কৰা নাই ভাবিছো মাত্ৰ ভাবিছো কুৰুক্ষেত্ৰৰ পৰিণতি কি তথাপিও মন মোৰ নহয় দুৰ্বল সত্যৰ সন্তান হৈ নকৰো পৰাজয় স্বীকাৰ কদাপি অঙ্গরাজ্য প্রদান করি আগেই যি সন্মান যাচি দিলাম তার বাবে সভা জীবনের সর্বোচ্চ মই কৰিম অৰ্পণ গুরুপতি বিনা কারণত দুর্বলতারে নকরিব মানক সংফল গুরুই গৌরব ভুলে হেত্যু জীবিত আর নদুখন ও নদী ফলমে খড় বহব বান্ধবর দুর্বার হতে দাদা ভাই আপোনাৰ জীৱনৰ মহা লগৰীয়া এই দুখন এতিয়াও জীৱিত মহা শক্তি লৈ দূৰ কৰি মনৰ অস্থিৰতা সুস্থিৰ চিন্তা কৰা বান্ধৱ নিধনৰ ভাই দুঃখাগন দাদা অতিকে সন্তোষ পাল নয় তোমার কথা গুরুপতি গুৰুপতি তাগুতে জীবিত এই অজস্র সেনাগণ আমার পরাজয় নোয়ারে হব এতিয়াও হ'ব নোৱাৰে গুৰু বলা এতিয়া যাও খন্তে বিশ্রাম করব বলা দাদা যুদ্ধ জয়ৰ খবৰ ন যুদ্ধ জয়ৰ উৎসৱ কৈছো আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ মান ৰক্ষা কৰিছে আৰু পাণ্ডৱ বিভংগে পলাইছে মামা দ্ৰোণাচাৰ্য আৰু নাই মামা খ্ৰীষ্টান তোমাৰ হাতত বিহত আৰু আজি কৌৰৱ পৰাজিত মামা হল্ল মামা তুমি সুন্দৰ কথা ক'ব মামা বিচাৰ নহয় ই সম্পূৰ্ণ সত্য মামা শুনালা কি শুনালা কি শুনালা মামা আজি মোৰ বুকু ভাগি গ'ল কি শুনালা কি বেজাৰ কৰি কোনো লাভ নাই মামা কি বেজাৰ কৰাৰ কথা কৈছা হল্ল কি বেজাৰ কৰাৰ কথা কৈছা মোৰ বুকু ভাগি গ'ল চকুৰ আগত অন্ধকাৰ দেখিছো হল্ল
নহ'ব মামা তুমি যদি অধৈৰ্য হোৱা দৰিদ্ৰ ভালত কোনে সন্তান দিব মামা ঠিক কৈছা মই ধৈৰ্য হেৰুৱা অনুচিত এতিয়াও আমাৰ সামৰ্থ্য মই এতিয়া বুজিব পাৰিছো শৈল এতিয়া বুজিব পাৰিছো কাৰো ঠিক নাই শৈল